নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেসকল, এই ভিডিঅ'টোত প্ৰতিগৰাকী এল পি শিক্ষকৰ পৰা আৰম্ভ কৰি ছেকেণ্ডেৰী পৰ্যায়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই ইনফৰ্মেশ্যনখিনি ভালদৰে জানি ল'ব, লগতে ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ইনফৰ্মেশ্যনখিনি লাভ কৰিব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ্ভেসকল, এইখন হৈছে আজিৰ বাতৰি কাকতত প্ৰকাশ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ নটিচ। ছাৰ্ভেসকল, আপোনালোকে জানে যে প্ৰতি বছৰে ৰাজ্যিকভাৱে কৃতি শিক্ষকৰ বঁটা প্ৰদান কৰা হয় শিক্ষকসকলৰ মাজৰ পৰা যোগ্য শিক্ষকসকলক। এতিয়া এই বছৰৰ কৃতি শিক্ষকৰ ৰাজ্যিক বঁটা প্ৰদান কৰাৰ বাবে শিক্ষকসকলৰ যি নমিনেশ্যনৰ বাবে আবেদন প্ৰক্ৰিয়া, সেই আবেদনৰ প্ৰক্ৰিয়া 7 আগষ্ট 2023 তাৰিখৰ পৰা আৰম্ভ কৰা হৈছে আৰু অহা 17 আগষ্ট 2023 তাৰিখৰ ভিতৰত শিক্ষকসকলে এই নমিনেশ্যনৰ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব লাগিব। এতিয়া কোন কোন শিক্ষকে এই কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন কৰিব পাৰিব আৰু কোন কোন শিক্ষকে কৰিব নোৱাৰিব, সেই সম্পৰ্কীয় কথাখিনি ডিটেইলছ জানি লওঁ আহকচোন। এই সম্পৰ্কে আজিৰ বাতৰি কাকতত এটা অত্যন্ত গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশ কৰা হৈছে। এই বাতৰিটো আপোনালোকৰ জ্ঞাতাৰ্থে পঢ়ি দিব খুজিছোঁ। ঠিকাভিত্তিক ষ্টেটপুল শিক্ষকলৈও খুলিলে দুৱাৰ, কৃতি শিক্ষক বঁটাৰ আবেদনৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ নতুন নিয়মাৱলী। গুণোৎসৱত চি ডি গ্ৰেড পোৱা বিদ্যালয়ৰ শিক্ষকে কৰিব নোৱাৰিব আবেদন। এতিয়াৰ পৰা সকলো শিক্ষকে কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন দাখিল কৰিব নোৱাৰিব। চৰকাৰে ৰাজ্যিক পৰ্যায়ৰ কৃতি শিক্ষকৰ বাছনি প্ৰক্ৰিয়া সলনি কৰাৰ বাবে বহু শিক্ষকে এতিয়াৰ পৰা এই বঁটাৰ বাবে আবেদন কৰাৰ পৰা বঞ্চিত হ'ব। শিক্ষা বিভাগে নতুনকৈ কৃতি শিক্ষক বঁটাৰ বাবে আবেদনৰ নিয়মাৱলী ঘোষণা কৰিছে। এই ঘোষণা অনুসৰি এতিয়াৰ পৰা স্থায়ী নিযুক্তিপ্ৰাপ্ত শিক্ষকসকলৰ লগতে মাধ্যমিক শিক্ষাখণ্ডৰ শক্তি বৃদ্ধি আৰু শিক্ষাৰ মান উন্নত কৰা আঁচনিৰ অধীনত ঠিকাভিত্তিক নিযুক্তি লাভ কৰা শিক্ষকসকলৰ লগতে প্ৰাথমিক খণ্ডত ঠিকাভিত্তিক আৰু ষ্টেটবুলৰ শিক্ষকসকলেও বঁটাৰ বাবে আবেদন কৰিব পাৰিব। অৱশ্যে আবেদনকাৰীৰ ন্যূনতম 10 বছৰ শিক্ষকতা কৰাৰ অভিজ্ঞতা থকাটো বাধ্যতামূলক কৰা হৈছে। ইফালে টিউচন কৰা শিক্ষক, নিলম্বিত অথবা বিভাগীয় শাস্তিৰ সন্মুখীন হোৱা শিক্ষকে কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন কৰাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। লক্ষণীয়ভাৱে গুণোৎসৱত চি আৰু ডি গ্ৰেড লাভ কৰা শিক্ষানুষ্ঠানৰ শিক্ষকে এতিয়াৰ পৰা কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন কৰিব নোৱাৰিব। গুণোৎসৱত এ প্লাছ গ্ৰেডৰ পৰা বি গ্ৰেড লাভ কৰা শিক্ষানুষ্ঠানৰ শিক্ষকেহে আবেদন কৰিব পাৰিব। প্ৰণিধানযোগ্য যে কেৱল এই চৰ্তৰ বাবেই এইবাৰ ৰাজ্যৰ 2739 প্ৰাথমিক বিদ্যালয়ৰ কেইবা হাজাৰ শিক্ষকে কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন কৰাৰ পৰা বঞ্চিত হ'ব। এইবাৰৰ গুণোৎসৱত ৰাজ্যৰ 1972 প্ৰাথমিক বিদ্যালয়ে চি গ্ৰেড আৰু 767 প্ৰাথমিক বিদ্যালয়ে ডি গ্ৰেড লাভ কৰিছিল। গতিকে ছাৰ্ভেসকল, আপোনালোকে নিশ্চয় বুজিব পাৰিছে যে সমগ্ৰ শিক্ষাৰ অধীনত কৰ্মৰত এছ এছ এ কণ্ট্ৰেকচুৱেল আৰু ষ্টেটবুলৰ শিক্ষকসকলেও ৰাজ্যিক কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন কৰিব পাৰিব। 7 আগষ্টৰ পৰা এই আবেদনৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু অহা 17 আগষ্টৰ ভিতৰত এই আবেদনৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব লাগিব। অৱশ্যে চৰকাৰীভাৱে শাস্তিৰ সন্মুখীন হোৱা, নিলম্বিত হোৱা আদি শিক্ষকৰ বাবে এই আবেদনৰ বাবে নিষেধাজ্ঞা জাৰি কৰা হৈছে। গতিকে ছাৰ্ভেসকল, ভিডিঅ'টোৰ কথাখিনি আপোনালোকক জনালোঁ। আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে আৰু অহা 17 আগষ্টৰ ভিতৰতে তেওঁলোকে নিজৰ নিজৰ নামটো কৃতি শিক্ষকৰ বঁটাৰ বাবে আবেদন নমিনেশ্যন কৰিব পাৰে। ধন্যবাদ।